নমস্কাৰ। আজি আমি তিনিটা বিষয়বস্তুৰ ওপৰত কথা পাতিম। প্ৰথমটো হৈছে বায়'ফ্লক কি, দ্বিতীয়টো বায়'ফ্লক কিয় কৰিব লাগে, বায়'ফ্লক ফিছ ফাৰ্মিং কিয় কৰিব লাগে, এণ্ড থাৰ্ড বায়'ফ্লক ফিছ ফাৰ্মিং কেনেধৰণে কৰিব। তো আমি তিনিটা টোটেল বস্তুৰ ওপৰত কথা পাতিম। এতিয়া প্ৰথমটো প্ৰশ্নলৈ আহিছোঁ, বায়'ফ্লক কি? বায়'ফ্লক ছমাহ বা সাতমাহ পুৰণি বস্তু নহয় বা টেকন'লজি নহয়। বায়'ফ্লক আপোনাৰ 1980ত ফাৰ্ষ্ট টাইম বিচাৰি লোৱা হৈছিলে। তাৰপিছত 2000 চনত ইজৰাইলৰ এজন ছাইণ্টিষ্ট আছিলে, ইজৰাইল ইনষ্টিটিউট অফ টেকন'লজিৰ তেওঁ ৰিচাৰ্চ কৰে। তেওঁ 2000 চনত বায়'ফ্লকৰ ফিছ ফাৰ্মিং, বায়'ফ্লক টেকন'লজিটোৰ ওপৰত ৰিচাৰ্চ পেপাৰ ছাবমিট কৰিছিলে। আৰু সেই ৰিচাৰ্চ পেপাৰ বেছ কৰি তেওঁ এখন কিতাপ ওলাইছে আৰু তেওঁৰ নামটো হৈছে য়োৰাম আবনি মেলেক। তেওঁ ইজৰাইলৰ হয় আৰু তেওঁৰ সেই ৰিচাৰ্চটোৰ পিছৰ পৰা বায়'ফ্লক ফিছ ফাৰ্মিং মানুহে জানিবলৈ আৰম্ভ কৰিলে। আৰু ভাৰতত প্ৰথমতে মই জনাত চেন্নাই বা তাৰ দাঁতি কাষৰীয়া অঞ্চলবোৰত মানুহে নিচিলা মাছৰ ওপৰত বায়'ফ্লক ফিছ ফাৰ্মিং কৰি চাইছিলে আৰু কিছুদূৰ সফল হৈছে তেওঁলোক। এতিয়াতো বহুত 100% ছাকচেছ হয় তাত। আৰু বাকী বিভিন্ন ধৰণৰ ফিছ, যেনেকৈ তালাপিয়া, ৰৌ, মাগুৰ বা তেনেকুৱা ধৰণৰ ফিছবিলাক আপোনাৰ ইণ্ডোনেছিয়াত কৰিবলৈ আৰম্ভ কৰিলে। ইণ্ডোনেছিয়াও এবছৰ দুবছৰ ছাকচেছ হোৱা নাই, তেওঁলোকেও ইয়াৰ ওপৰত অলমষ্ট 10 বছৰ লাগি গৈছে ছেটেল হওঁতে, কিন্তু এতিয়া ইণ্ডোনেছিয়া ছেটেল। অ'কে, তো এইটো আছিলে বায়'ফ্লক্সৰ ক'ৰ পৰা আহিলে, সেইটো বায়'ফ্লক্সৰ ওপৰত সেইখিনি মই জনা দেখিয়ে মানে বায়'ফ্লক্সৰ জন্ম কাহিনী এইখিনি। 1980তে বায়'ফ্লক বিচাৰি লৈ হৈছিলে, তাৰপিছত 2000 চনৰ পৰা বায়'ফ্লক বহলভাৱে প্ৰচাৰ হ'ব ধৰিলে, বায়'ফ্লক ফিছ ফাৰ্মিংটো। এতিয়া বায়'ফ্লক কি? বায়'ফ্লক হৈছে আপোনাৰ, যদি এটা শব্দত মই ক'বলৈ যাওঁ, এটা লাইনত যদি ক'বলৈ যাওঁ, তেতিয়াহ'লে বায়'ফ্লক হৈছে আপোনাৰ ৱেষ্ট মেনেজমেণ্ট ছিষ্টেম। ঠিক আছে, ৱেষ্ট মেনেজমেণ্ট ছিষ্টেম বুলি মই কিয় ক'লোঁ, কাৰণ আপুনি যেতিয়া এটা টেংকিটো আপোনাৰ যি ধৰণৰ টেংকি হ'ব পাৰিব, যেতিয়া আপুনি যিকোনো এটা টেংকিত আপুনি যেতিয়া বায়'ফ্লক পদ্ধতিত ফিছ ফাৰ্মিং কৰে, তাত যিবিলাক মাছৰ ৱেষ্টেজ প্লাছ আপোনাৰ ফুড ৱেষ্টেজ, এইবিলাক আপুনি প্ৰ'বায়'টিক্সৰ সহায়ত, প্ৰ'বায়'টিক্সত আপোনাৰ বিভিন্ন ধৰণৰ বেক্টেৰিয়া আছে, এটা মানে প্ৰ'বায়'টিক্সত আপোনাৰ নেয়াৰ এবাউট 60-80 বেক্টেৰিয়াছ থাকে মই জনাত। সেই প্ৰ'বায়'টিক্সৰ মানে সহায়ত আপুনি যিখিনি ৱেষ্টেজ, ফুড ৱেষ্টেজ বা মাছৰ ৱেষ্টেজ, সেইবিলাক আপুনি প্ৰ'টিনলৈ কনভাৰ্ট কৰে। ঠিক আছে, আৰু সেই প্ৰ'টিনটো মাছে গ্ৰহণ কৰে আৰু তেনেকৈ মাছৰ যিটো ফিট, মানে মাছৰ যিখিনি আমি ফিড দিয়া হয়, তেনেকৈ ফিডৰ পৰিমাণটোও কমি যায়। তো এইটো ৱেষ্টেজটো আপুনি মেনেজ কৰি আপুনি প্ৰ'টিনলৈ কনভাৰ্ট কৰিছে, আকৌ মাছকে দি আছে, আৰু সেই যিটো পদ্ধতি, গোটেই যিটো ছিষ্টেম, এই গোটেই যিটো চাইকেল, সেই গোটেই চাইকেলটোক আপুনি একেলগে বায়'ফ্লক বুলি ক'ব পাৰে। যিটো ফ্লক বনে, মানে বায়' মানে হৈছে জীৱিত আৰু ফ্লক মানে ফ্লট, আপোনাৰ মাথা, কাইণ্ড অফ মাথাটো এতিয়া অসমীয়াত কি বুলি ক'ব বিচাৰি পোৱা নাই। ফ্লক মানে আপোনাৰ হেলাই জাতীয় বস্তু মুখৰ পৰে, চৰি। তো এইটো হ'ল বায়'ফ্লক। ঠিক আছে, তো দ্বিতীয়টো কথা হৈছে বায়'ফ্লক ফিছ ফাৰ্মিং আপুনি কিয় কৰিব লাগে। চাওক, যদি আপুনি ট্ৰেডিশ্যনেল ষ্টাইলত, মানে আপোনাৰ যদি পুখুৰী খান্দি ফাৰ্মিং, ফিছ ফাৰ্মিং কৰিব যায়, তাত আপোনাৰ বহুত ধৰণৰ খৰচ আছে, আপোনাৰ লেবাৰ কষ্ট, আপোনাৰ যথেষ্ট পৰিমাণৰ মাটি লাগিলে। দ্বিতীয়তে আপোনাৰ অসমত বিশেষকৈ মই জনাত আপোনাৰ মাছ চুৰিবও মানে খুব দেখা যায়। তৃতীয়তে বানপানীৰ সমস্যাটো আছেই, আৰু এইবিলাক ধৰণৰ যিবিলাক সমস্যা আছে, সেইটো বায়'ফ্লক ফিছ ফাৰ্মিঙত আপুনি বেয়া কৰিব লগা নহয়, কাৰণ বায়'ফ্লক ফিছ ফাৰ্মিংটো আপুনি ইনহাউচ কৰিব পাৰে। আপুনি এবিঘা মাটিত যিমানখিনি ফিছ প্ৰডাকশ্যন কৰিব, এবিঘা মাটিৰ পুখুৰীত যিমানখিনি ফিছ প্ৰডাকশ্যন কৰিব, তাৰ আধাতকৈ আধা মাটিত আপুনি বায়'ফ্লক ফিছ ফাৰ্মিঙৰ জৰিয়তে তাতকৈ ডাবল আপুনি প্ৰডাকশ্যন ল'ব পাৰে। তো এইটো এটা বায়'ফ্লক ফিছ ফাৰ্মিঙৰ এডভান্টেজ। আৰু তৃতীয়তে, গোটেই আপোনাৰ মানে মাছৰ ডিজিজৰ পৰা, মাছৰ গ্ৰ'থৰ পৰা আদি কৰি গোটেইখিনি মাছৰ যিমান পেৰামিটাৰ্ছ, ৱাটাৰ টেম্পাৰেচাৰ, পি এইচ লেভেল, এমনিয়া কণ্ট্ৰল, গোটেইখিনি আপোনাৰ হাতত থাকে, আপুনি নিজৰ ইচ্ছা অনুযায়ী আপুনি এইটো কণ্ট্ৰল কৰিব পাৰে। আৰু সবচে ইম্পৰ্টেণ্ট ফেক্টৰটো হৈছে যে মাছক যিখিনি পৰিমাণৰ খাদ্য আপুনি পুখুৰীত ফিছ ফাৰ্মিং কৰিলে দিব লাগে, সেইটো বায়'ফ্লক ফিছ ফাৰ্মিঙত তাৰ আধাৰ হৈ যায়। কাৰণ বায়'ফ্লক্সৰ কনচেপ্টটো এইটো হৈছে যে যিখিনি মাছৰ ৱেষ্টেজ আৰু মাছৰ যিখিনি ফিড ৱেষ্টেজ আৰু মাছৰ যিখিনি ৱেষ্টেজ, তাৰ পৰা ইহঁতো প্ৰ'টিনলৈ কনভাৰ্ট কৰা হয় থ্ৰু প্ৰ'বায়'টিক্স, বেক্টেৰিয়াৰ সহায়ত। সেইটো বায়'ফ্লক্সৰ এডভান্টেজ। মই ভাবোঁ যে বায়'ফ্লক ফিছ ফাৰ্মিং যদি আপুনি কৰে, তেতিয়াহ'লে মানে যোনে যোনে কৰিব পাৰে, মানে আপুনি এইটো কাৰণে হয় যে আপোনাক মাটি লাগিব, এইটো লাগিব, সেইটো লাগিব নহয়,
ইয়াতে একদম কম ইনভেষ্টমেন্ট থাকে, গতিকে যোনে তোনে মানে ভাবিব পাৰে এইটো ফিছ ফাৰ্মিঙৰ কথাটো। তো সেইটো এটা আপোনাৰ সব ভাল এডভান্টেজ হয়। আৰু বিশেষকৈ আমাৰ কৃষকসকলৰ কাৰণে সেইটো এটা এডিশ্যনেল আমাৰ চ'ৰ্চ হ'ব পাৰে, কাৰণ বছৰত আমাৰ এবাৰেই ধান খেতি কৰে, তাৰপিছৰ সময়খিনি তেওঁলোকে বায়'ফ্লক্স ফিছ ফাৰ্মিং কৰি চাব পাৰে। তো এইটো মই ভাবোঁ যে বায়'ফ্লক্স ফিছ ফাৰ্মিং সকলোৱে কৰিবলৈ চেষ্টা কৰাটো উচিত। কিন্তু তাৰ আগতে মেক চিয়'ৰ কি আপুনি সঠিক পৰিমাণৰ নলেজ, জ্ঞান বা কোনো ট্ৰেইনিঙৰ জৰিয়তে বা কোনো যিজনসকলে কৰি আছে বহুত বছৰ তেওঁলোকৰ পৰা লোৱাটো উচিত। আৰু ইনিচিয়েলি আপোনালোকে এইটো এটা বা দুটা টেংকিৰ প্লানিং কৰক, তাৰপৰা আপোনালোকে যেতিয়া অলপ জ্ঞান পাব বা নলেজ পাব, তাৰপিছত আপোনালোকে ডাঙৰ বহলভাৱে আপোনালোকে বায়'ফ্লক্স ফিছ ফাৰ্মিঙৰ প্লানিং কৰিব পাৰে। তো মই ভাবোঁ এইখিনি যথেষ্ট কিয় বায়'ফ্লক্স ফিছ ফাৰ্মিং কৰিব লাগে। এতিয়া থাৰ্ড বিষয়বস্তুটো হৈছে বায়'ফ্লক্স ফিছ ফাৰ্মিং আপুনি কেনেদৰে কৰিব। এতিয়া ইউটিউবত ভিডিঅ' যথেষ্টখিনি আছে বা চবেই তাৰপৰা চাই জ্ঞান লোৱাটো সম্ভৱ নহয় প্ৰথম কথা। আৰু দ্বিতীয় কথা, মেক্সিমাম ভিডিঅ' আপোনাৰ হিন্দী বা ইংলিছত আছে, চব মই জনাত অসমীয়া প্ৰত্যেকজন এজন নৰ্মেল কৃষকে এইখিনি বুজি পোৱাটো তেওঁৰ পক্ষে সম্ভৱপৰ নহয়। তো আমি কেনেকৈ কৰিব, মই বায়'ফ্লক্স ফিছ ফাৰ্মিঙৰ ওপৰত যিখিনি ভিডিঅ' বনাম তিনিটা কেটেগৰীত ডিভাইড কৰিম। প্ৰথম কথা হৈছে প্ৰিপেৰেশ্যন, মানে আপোনাক কেনেকুৱা ধৰণৰ সামগ্ৰী লাগিব বায়'ফ্লক্স ফিছ ফাৰ্মিং কৰিবৰ কাৰণে, তাত মই ভিডিঅ'ত আপোনালোকক ডিটেইলভাৱে জনাওঁ। তো সেইটো মোৰ এটা প্ৰিপেৰেশ্যন বুলি এটা প্লেলিষ্ট থাকিব, তাত আপোনালোকে গোটেইকেইটা ভিডিঅ' তাত পাব। দ্বিতীয় হৈছে আপোনাৰ ইনষ্টলেশ্যন, আপুনি টেংকি কেনেদৰে বনাব, টেংকি কেনেদৰে ইনষ্টল কৰিব, কিমান হাইট থাকিব, তাৰ প্ৰিপেৰেশ্যনৰ ওপৰত যিখিনি ইনফৰ্মেশ্যন থাকিব তাৰ ৰিলেটেড ভিডিঅ' পাব। তাত আপুনি চাই মেলি সেইখিনি আপুনি বুজি, অসমীয়া ভাষাতে থাকিব গতিকে বুজি পোৱাটো আপোনাৰ সহজ হ'ব। তো সেইটো মোৰ দ্বিতীয় পৰ্যায়ৰ ভিডিঅ' থাকিব, য'ত নেকি আমি প্ৰিপেৰেশ্যন কৰিব শিকাম টেংকি বায়'ফ্লক্স ফিছ ফাৰ্মিঙৰ কাৰণে, টেংকি কেনেদৰে আপোনালোকে বনাব বা কেনেকুৱা ধৰণৰ আপোনালোকৰ সাহযোগ লাগিব, এইখিনি গোটেই আপোনালোকে এই দুটা গ্ৰুপৰ ভিডিঅ'ত আপুনি ক্লিয়াৰ হৈ যাব। আৰু থাৰ্ড পৰ্যায়ৰ যিখিনি ভিডিঅ' থাকিব তাত মই মোৰ যিটো ফাৰ্মৰ যিটো পদ্ধতি, মই যিটো পদ্ধতিত মই বায়'ফ্লক্স ফিছ ফাৰ্মিং কৰিম সেইটোৰ বিষয়ে মই আপোনালোকক ডিটেইলভাৱে জনাম। তো মষ্টলি তিনিটা কেটেগৰীৰ ভিডিঅ'ত আপোনালোকৰ অলমষ্ট ক্লিয়াৰ হৈ যাব। আৰু ভিডিঅ'সমূহ মই দুমাহ বা তিনিমাহৰ ভিতৰত মানে গোটেইখিনি ভিডিঅ' মই কমপ্লিট কৰিব চাম। তো চাই থাকিব ভিডিঅ'সমূহ, আৰু যদি আপোনালোকে আগন্তুক ভিডিঅ'সমূহ বিষয়েও মানে জানিব বিচাৰে কেতিয়া আহিব কি আহিব আগতীয়াকৈ জানিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। তো আজিলৈ ইমানেই আছিলে, এইটো ভিডিঅ'ত মই তিনিটা বস্তু এড্ৰেছ কৰিলোঁ, কি কিয় আৰু কেনেকৈ বায়'ফ্লক্স ফিছ ফাৰ্মিং কি কেনেকৈ কৰিব, অ'কে, আৰু কিয় বায়'ফ্লক্স ফিছ ফাৰ্মিং কৰা উচিত, এই তিনিটা বস্তু আমি আলোচনা কৰিলোঁ। আজিলৈকে ইমানেই আছিলে মোৰ। হাঁ, দ্বিতীয়তে মই আৰু এটা কথা ক'ম যে মোৰ কিছুমান মই যিবিলাক ফিছ ফাৰ্মিং ভিজিট কৰিম বিভিন্ন ঠাইত, যেনে কলকাতা, বিহাৰ হওক বা মহাৰাষ্ট্ৰ, মুম্বাই হওক, তো সেইবিলাকৰ ওপৰত মই ভিডিঅ' বনাম। তো সেইবিলাক মোৰ এক্সপিৰিয়েঞ্চ বা ভিজিট বা ইণ্টাৰভিউ হিচাপে এটা গ্ৰুপ থাকিব, তাত সেইবিলাক গোটেই ভিডিঅ'বিলাক আপোনালোকে চাব পাৰিব। তো আজিলৈকে এৰিছোঁ, ধন্যবাদ, আকৌ লগ পাম।